তথাপি একো নাই আৰু হে জিয়া জিয়া কথাবোৰ কামন এৰিয়ে আমাৰ দেৱকান্ত বৰুৱাদেৱে কৈছিল তেওঁ প্ৰেমৰ কবিতা সাংঘাতিক লিখিছিল তেওঁ এইটো শুনি পেলাই কৈছে কি তুমি বৰ ডেঞ্জাৰাছ মানুহ মই এনেকুৱা মই কিয় কম তোমাক বাৰু কি দৰকাৰ পৰিছে কম্পোজাৰ মানে অৰ্থাৎ সুৰ দিয়া মানুহ আৰু লেখা মানুহ হিচাপে ক'ব খুজিছো মই ইয়াত অলপমান ছবি আঁকিব খুজিছিলো বিমূৰ্ত নিশাতি যেন মৌনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ বিমূৰ্ত মোৰ নিশাতি মৌনতাৰ সূতাৰে বোৱা এখনি নীলা মই এইটো কেতিয়াও ভবা নাই মই পাৰ্চপেক্টিভ দি পেলাই গাইছো বিমূৰ্ত মোৰ নিশা এই যে নোটটো দিছো এইটো মই ছবি আঁকিবলৈ চেষ্টা কৰিছো তুলি মই যেন এজন আৰ্টিষ্ট আৰু তুলি দিয়ে আঁকিব খুজিছো তাৰপিছত যেতিয়া কামনাৰ কথা ক'বলৈ ধৰিছো তেতিয়া কামনাৰে তেজ ৰঙা নীৰৱ মৰম বাৰিষা বহুত শাওন ভাদ তাৰি মিঠা ভাজত নিশ্বাসৰে এইটো লাগে আৰু জিয়া জিয়া তাৰপিছত খৰি পৰে প্ৰত্যাহিত অস্ফুট এক প্ৰতিধ্বনি সাদৰি মাতৰ তাইৰ সাদৰি মাতৰ পৰিধি বিহীন সংগম মুখিনী কম্পন কাতৰ কম্পন কাতৰ